এই মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ। অসমত অব্যাহত আছে কোভিড 19 আক্ৰান্তৰ সংখ্যা পুনৰ 30 জনলৈ বৃদ্ধি পালে। আক্ৰান্তৰ সংখ্যা ক্ৰমাৎ এটাৰ পিছত আনটো পোহৰলৈ আহিছে কোভিড 19 পজিটিভৰ তথ্য। সোমবাৰে পুৱা টুইটাৰ যোগে এই কথা প্ৰকাশ কৰিছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। উল্লেখ্য যে চিনাক্ত হোৱা কোভিড 19 পজিটিভ ৰোগীজন ধুবুৰী জিলাৰ বুলি জানিব পৰা গৈছে। প্ৰাপ্ত তথ্য অনুসৰি ব্যক্তিজন নিজামুদ্দিন মাৰ্কাজৰ অনুষ্ঠানৰ সৈতে জড়িত আছিল। পুনৰবাৰ জনাইছোঁ, অসমত অব্যাহত আছে কোভিড 19 আক্ৰান্তৰ সংখ্যা পুনৰ 30 জনলৈ বৃদ্ধি পালে। আক্ৰান্তৰ সংখ্যা ক্ৰমাৎ এটাৰ পিছত আনটো তথ্য পোহৰলৈ আহিছে কোভিড 19 পজিটিভৰ। সোমবাৰে হিমন্ত বিশ্ব শৰ্মাই টুইটাৰ যোগে প্ৰকাশ কৰিছে এই কথা। চিনাক্ত হোৱা কোভিড 19 পজিটিভ ৰোগীজন ধুবুৰী জিলাৰ বুলি জানিব পৰা গৈছে। প্ৰাপ্ত তথ্য অনুসৰি ব্যক্তিজন নিজামুদ্দিন মাৰ্কাজৰ অনুষ্ঠানৰ সৈতে জড়িত আছিল। ক্ৰমাতে এটাৰ পাছত আনটো তথ্য পোহৰলৈ আহিছে কোভিড 19 পজিটিভৰ। পুনৰ 30 জনলৈ বৃদ্ধি পালে কোভিড 19 আক্ৰান্ত ৰোগীৰ সংখ্যা। উল্লেখ্য যে চিনাক্ত হোৱা কোভিড 19 পজিটিভ ৰোগীজন ধুবুৰী জিলাৰ বুলি জানিব পৰা গৈছে। স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইট যোগে প্ৰকাশ কৰিছে এই কথা। প্ৰাপ্ত তথ্য অনুসৰি ব্যক্তিজন নিজামুদ্দিন মাৰ্কাজৰ অনুষ্ঠানৰ সৈতে জড়িত আছিল। পুনৰবাৰ জনাইছোঁ এই খবৰ, স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিছু সময় পূৰ্বে প্ৰকাশ কৰিছে অসমত পুনৰ 30 জনলৈ বৃদ্ধি পালে আক্ৰান্তৰ সংখ্যা। ক্ৰমাতে এটাৰ পাছত আনটো কোভিড 19 পজিটিভৰ তথ্য পোহৰলৈ আহিছে। সোমবাৰে পুনৰ আন এজন ৰোগী চিনাক্ত হৈছে কোভিড 19 পজিটিভৰ।